যোৱা পৰহি আমাৰ কছাৰীগাঁও MEM স্কুলৰ এটা লেটিন ভাঙি দিছে। লেটিন ভাঙাত জড়িত আছে চাৰিজন শিক্ষক। আমি ৰাইজে জানিব পাৰিছোঁ যে লেটিনটো কিছু দুই এবছৰ আগতে হৈছিলে, এতিয়া লেটিনটো ভাঙি কি কৰিব সেইটো আমি নাজানো। কিন্তু পৰিচালনা স্কুল যিটো পৰিচালনা কমিটি আছে, কমিটিৰ লগত আমি মত বিনিময় কৰিলোঁ। কমিটিয়ে কৈছে আমি কোনো মিটিং পাতা নাই ভাঙিবৰ কাৰণে, বা আমাৰ ওপৰত থকা যে শিক্ষাখণ্ডৰ বিষয়াও অৱগত নহয়। তে সিহঁতে যে এইটো কাম কৰিছে, চৰকাৰী ধন অপব্যৱহাৰ কৰিছে বা অপচয় কৰিছে, তে এইকাৰণে আমি থানাতো এটা এজাহাৰ দাখিল কৰিছোঁ আইনীভাৱে, যাতে চৰকাৰৰ ধন অপব্যৱহাৰ কৰিছে। তে আমি এজাহাৰ যোগে জানিব খুজিছোঁ যে এই চাৰিজন শিক্ষকে যে তাৰ সিহঁতৰ লগত কোনো পত্ৰ আছে নেকি, যে স্কুলটো ভাঙাৰ অধিকাৰ বা তেনেকুৱা কোনো পত্ৰ পাইছে নেকি বা আনিছে নেকি। যদি আনা নাই, তে বিভাগীয় কর্তৃপক্ষ এটো ব্যবস্থা লব লাগে, আর আইনমতে আমি কেস দাখিল করেছো, আর আইনিভাবে পুলিশও ইয়ার তদন্ত করে আইনি ব্যবস্থা লব লাগে। স্কুলখনের নাম কছাৰীগাঁও MEM। কোন কোন শিক্ষক জড়িত এই কামৰ লগত? এটো এজন আছে প্রধান শিক্ষকজন আছে আবুল বাসার রেজাউল করিম, আর এজন সফিকুল ইসলাম এসিস্টেন্ট টিচার, হবিবুর রহমান এসিস্টেন্ট টিচার, আর অবকর সিদ্দিক। এই বিষয়ে SMC যেটা কমিটি আছে, কমিটি অভিজ্ঞতা নে নাই? নাজানে, আমার প্রেসিডেন্ট আছে লগতে আছে কিন্তু নাজানে বলে কইছে। আর আমার খণ্ড বিষয়ের লগত আমি যোগাযোগ করেছো, কিহতে এই বিষয়ে একুই নাজানে। কছাৰীগাঁও MEM স্কুলের SMC সভাপতি আমি। কোন স্কুলের? কছাৰীগাঁও MEM স্কুলের। তার মানে কিমান দিন আগত একটা লেটিন বনাইছিলে, বনোৱাৰ পিছত আমার SMC-ক নজনাকৈ মাষ্টৰ তিনি চাৰিজন শিক্ষকে আমাৰ স্কুলৰ লেটিনটো ধ্বংস কৰি দিছে। মানে নিজৰ খেয়াল খুচি মতে কৰিছে? খেয়াল খুচি মতে কৰিছে। বহুত পুৰণি আছিল নেকি লেটিনটো? নাই নাই, দুই এবছৰ আগত বনোৱা হৈছিল। এতিয়া সিহঁতে নিজৰ মতলবিতে পইচাৰ লিপচাত পৰি সিহঁতে ধ্বংস কৰি দিছে। কিহৰ কাৰণে কৰিছে এইটো আমি ক'ব নোৱাৰোঁ কিহৰ কাৰণে, কিন্তু এইটো চৰকাৰী কোনো নিয়ম অৰ্ডাৰ আছে নেকি? না, চৰকাৰী কিবা নিয়ম অৰ্ডাৰ আছে নেকি সেইটো আমি নাজানো। সিহঁতৰ মতলবিয়ে এইটো কামটো কৰিছে। তাৰমানে বিভাগক কি নাই বুলি কৈছে? বিউৰ লগত আমি বিভাগীয় জনাইছোঁ বিভাগীয়, তাৰপিছত বিউ ছাৰো আমাৰ স্কুলত গৈছিলে, সিহঁতক জনোৱা হৈছে, তাৰপিছত গৈ পেলাই কৈছে আপোনালোকে কিবা ইনফৰ্মেশ্যন পাইছে নেকি কিয় ভাঙিছে, সেইটো আমাৰ বিউ ছাৰে সিহঁতক চকুচু কৰিছে। আৰু এজাহাৰ আমি এটা দাখিল কৰিছোঁ এই চাৰিজন শিক্ষকৰ ওপৰত, আৰু এই চাৰিজন শিক্ষক ৰাজনীতিবিদত জড়িত থাকে। এইটো আমাৰ ল'ৰা ছোৱালী, আমাৰ গাঁৱৰ ল'ৰা ছোৱালীবিলাক বহুত অসুবিধা হৈ আছে পঢ়াৰ ক্ষেত্ৰত। স্কুলত উপস্থিত নাথাকে নেকি? স্কুলত বহুদিন উপস্থিত নাথাকে। আপুনি যদি SMC-ৰ কমিটিৰ প্ৰেচিডেণ্ট হয়, আমি আপুনি এই বিষয়ে শিক্ষকক কিবা জাননী দিছে? আমি জাননী দিওঁ, আমি CRC-কো কেইবামান জনাইছোঁ, সিহঁতেও আহি সিহঁতক ইনফৰ্মেশ্যন দিছে, সিহঁতৰ কথাটো নামানে, সিহঁতৰ মতলবিতে চলে। আৰু পুরান টিং পাচ্ছে না, পুরান টিং পাচ্ছে না, পুরান টিং পাচ্ছে না।